খুমটাইত প্ৰবল বানৰ ফলত মৃতকৰ আদ্যস্বাৰ্থ ৰাজপথতে অনুষ্ঠিত হ'ল। নিপকুৱে পুনৰ পানী এৰি দিয়াৰ ফলত ধনশিৰি নদীৰ জলপৃষ্ঠ বৃদ্ধি পাইছে। দুদিন ধৰি খুমটাই ৰাজচক্ৰৰ অন্তৰ্গত ধনশিৰি নদী কাষৰীয়া অঞ্চলসমূহ কৃষিভূমি প্লাবিত হৈ পৰা পৰিলক্ষিত হৈছে। উল্লেখযোগ্য যে খুমটাই বগৰিয়নী, লেটে কচু চাপৰি, কচু পথাৰ, চংকলা, ওৰাংতলী অঞ্চলসমূহ কৃষিভূমি বাহনী পানীয়ে প্লাবিত হৈ পৰিছে। প্ৰাপ্ত তথ্য অনুসৰি খুমটাইত নিপকুৰ বানৰ ফলত এক অৱৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হ'ল। আজি খুমটাই লেটেকোচা পৰি এটি ব্ৰাণ্ড পৰিয়ালৰ মৃতকৰ আদ্যস্বাৰ্থ ৰাজপথতে পাতিবলগীয়া হ'ল। উল্লেখ্য যে পৰিয়ালটো ঘৰৰ চোতালত এক আঁঠু পৰ্যন্ত বাঢ়নী পানী হোৱাৰ ফলত আজি ৰাজপথতে মৃতকৰ আদ্যস্বাৰ্থ অনুষ্ঠান অনুষ্ঠিত কৰিব লগা হয়। খুমটাইৰ পৰা পাৰ্থপ্ৰতিম গোহাঁই, NE 365 লাইভ। তোমাৰ